আজি কি বনাবা? আজি বেছিকে ভেজ থালিয়ে অৰ্ডাৰ আহিছিলে আৰু পনীৰ থালি যিহেতু শাওণ মাহ আৰু সোমবাৰ পৰিছে নহয়নে আৰু বহুত দিনৰ মানে কেইবাদিনৰ মূৰত আমি ক্লাউড কিটচেন আকৌ ষ্টাৰ্ট কৰিছোঁ মানে কেইদিনমানৰ কাৰণে বন্ধ দিছিলোঁ আৰু আজিৰ পৰা মানে আজি 21 জুলাইৰ পৰা আমাৰ ক্লাউড কিটচেন আকৌ ষ্টাৰ্ট হৈছে আকৌ আগৰ দৰে পাব আপোনালোকে আৰু আমাৰ ক্লাউড কিটচেনটো আছে নিয়াৰ উজান বজাৰ বাছ ষ্টপ গুৱাহাটী এবাৰ ট্ৰাই কৰি চাইছেনে আৰু আমাৰ খানাবিলাক এবাৰ ট্ৰাই কৰি চাব দেই আজিলৈ আহোঁ বাই